নমস্কার, ডিওয়াই 365 দৃষ্টিপাত অনুষ্ঠানের সহ মই প্রাণজিৎ শইকীয়া। এই মুহূর্তত মই আছো অরুণাচল প্রদেশের ইটানগরত, আর ইটানগরলৈ আমি আহিছো এজন বিশেষ ব্যক্তির মনের কথা বুঝ লবলৈ। যিজন ব্যক্তি অসমৰ নহয়, তেওঁ অরুণাচলের বাসিন্দা, কিন্তু তেওঁ এজন অসমীয়া, মনে প্রাণে অসমীয়া। আর আপনার বা মোতকৈ আমার বহু অসমীয়াতকৈ যিজন ব্যক্তি অরুণাচল প্রদেশত জন্মগ্রহণ করে অরুণাচলত থাকি তেওঁ আমাতকৈ বেছি অসমীয়া। তেওঁ অসমীয়া সাহিত্য চর্চা করে, তেওঁ অসমীয়া ভাষা সংস্কৃতির বাবে কাম করে, সাধনা করে আছে দীঘলীয়া দিন ধরে। আর ইমানখিনি পরিচয় দিয়ার পিছত সেই মানুষজনের সুকীয়াকৈ পরিচয় হয়তো দিব নালাগিব, আপনাদের ধরব পাৰিছে মই কার কথা কব বিচাৰিছো। সেই মানুষজন য়েশে দৰজে থংচি, এয়া আমার সৈতে আছে থংচি ডাঙরিয়া। মই মোৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছো। এই মুকলি পরিবেশত ইটানগৰৰ গুমপাত আমি আপোনাৰ সৈতে কিছু কথা পাতিব বিচাৰিছো আজি দৃষ্টিপাত অনুষ্ঠানত ডিৱাই 365-ৰ। মই প্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিম, শেহতীয়াভাৱে আপুনি অসম সাহিত্য সভাৰ সভাপতিৰ পদটোত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে, আৰু দীঘলীয়া দিন ধৰি অসমবাসীয়ে আপোনাক বিচাৰি আছিল। সাহিত্য সভাই বিচাৰিছিল নে নাই মই নদী ক'ব নোৱাৰিম, কিন্তু অসমীয়া ৰাইজে, অসমৰ পাঠকে, অসমবাসীয়ে আপোনাক বিচাৰি আছিল সাহিত্য সভালৈ আপুনি আহক, আপুনি এবাৰ গুৰি বঠা ধৰক। কিন্তু আপুনি বারে বারে বিভিন্ন কাৰণত উদাসীন হৈ আছিল, এবাৰ হঠাৎ আপুনি সেই প্ৰস্তাৱটোৰ প্ৰতি সহায় দিছে, কিয় আপোনাৰ মনলৈ এবাৰ পৰিৱৰ্তন আহিল? কথাতে কয় ৰাইজে নখ জোকাৰিলে নহয় ভয়। আজি ইমান বছৰৰ পৰা, প্ৰায় 20-25 বছৰৰ পৰা মই ৰাইজৰ পৰা অনুৰোধ পাই আছোঁ। এক প্ৰকাৰ বহুতে হেঁচাই দিছে মোক যে অসম সাহিত্য সভাৰ সভাপতি পদ গ্ৰহণ কৰিব লাগে। এই হেঁচাৰ ওপৰত বা ৰাইজৰ মৰমৰ দাবীৰ ওপৰত হিৰণত কৰি সেও মানি মই এইবাৰ অসম সাহিত্য সভাৰ সভাপতি পদৰ নিৰ্বাচনত নামিবলৈ মান্তি হ'লোঁ। মোৰ মনৰ ফালৰ পৰা মোৰ এতিয়াও ক'বলৈ গ'লে আগ্ৰহ নাই বুলি ক'ব পাৰি। তথাপিও ৰাইজে যেতিয়া বিচাৰিছে, যেতিয়া মই ৰাইজৰ দাবী মানি লৈ প্ৰতিদ্বন্দ্বিতা নামিবলৈ বাধ্য হৈছোঁ, সিদ্ধান্ত লৈছে, বাধ্য হৈছোঁ। মই এটা কথা আপোনাৰ পৰা এইখিনিতে জানিব বিচাৰিম যে অসম সাহিত্য সভাৰ আগৰ যিটো অসম সাহিত্য সভা বুলি ক'লে আমাৰ মনলৈ যিটো ধাৰণা আহে, বিগত কিছুদিন ধৰি সাহিত্য সভাৰ সেই পৰিৱেশটো সাহিত্য সভাত নাই, বা অসমবাসীৰ মাজৰ পৰাও বহু দূৰ সাহিত্য সভা যেন ক'ৰবাত কেতিয়াবা আঁতৰি গৈছে। সাহিত্য সভাক লৈ বিভিন্ন ধৰণৰ বিতৰ্ক হৈছে, আৰু আমাৰ তৰুণ প্ৰজন্ম এতিয়া অসম সাহিত্য সভাৰ প্ৰতি বিশেষ উদাসীন। বিশেষভাৱে এই মুহূৰ্তত আপোনাৰ অসম সাহিত্য সভাৰ প্ৰতি আজিৰ দিনটোত ধাৰণাটো কি? অসম সাহিত্য সভা হৈছে এটা জাতীয় অনুষ্ঠান। ৰাইজে অসম সাহিত্য সভাৰ পৰা বহুতখিনি আশা কৰে, আৰু তেওঁলোকৰ বিশেষকৈ অসমীয়া জাতীয় অসমীয়া ভাষাৰ যিটো অস্তিত্ব আজি আহি পৰিছে, সেইবিলাকত অসম সাহিত্য সভাই ডাঙৰ ভূমিকা লোৱাটো বিচাৰি আছে। তদুপৰি আজিকালি অসম সাহিত্য সভাত ৰাজনীতি সোমাই গৈছে, সেই ৰাজনীতি সোমাই যোৱাৰ কাৰণে অসমীয়া ৰাইজৰ আস্থা লাহে লাহে অসম সাহিত্য সভাৰ প্ৰতি নাইকিয়া হৈ গৈছে। আৰু অসম সাহিত্য সভাৰ ভিতৰত নানা কেলেংকাৰী হোৱাৰ খবৰ আমি পাই থাকোঁ, ৰাইজে পাই আছে। সেইকাৰণে মানুহৰ আস্থা, মানুহৰ যিটো সাহিত্য সভাৰ প্ৰতি যিটো আস্থা আছে সেইটো কমি গৈছে। সাহিত্য সভাই নিজৰ ভাৱমূৰ্তি হেৰুৱাই পেলাইছে বুলি আপুনি অনুভৱ কৰিছোঁ মই। মানে ডক্টৰ প্ৰফুল্ল দত্ত গোস্বামীয়ে এবাৰ এটা প্ৰসংগত কৈছিল যে আমাৰ অসমখনক বিশেষভাৱে খণ্ড বিখণ্ড কৰিলে অসম সাহিত্য সভায়, আৰু তেওঁ আৰু এটা কথা কৈছিল, গুৰুত্বপূৰ্ণ কথা, যে আমাৰ যিসকল জনজাতীয় ভাই
সেই জনজাতীয় ভাইসকলক সাহিত্য সভায় আমাৰ মাজৰ পৰা আমাৰ সমাজৰ পৰা বা আমাৰ মাজৰ পৰা আঁতৰাই পঠিয়ালে। আজি যেতিয়া আপুনি অসম সাহিত্য সভাৰ গুৰি কথা ধৰিবলৈ আগবাঢ়িছে, এই যে প্ৰশ্নটো বিভিন্নজনৰ মনতো আছে, ডক্টৰ প্ৰফুল্ল দত্ত গোস্বামীৰ যিটো প্ৰশ্ন যে জনজাতীয় ভাইসকলক সঁচাকৈ অসম সাহিত্য সভাই আঁতৰাই পঠিয়ালে নেকি বিভিন্ন কাৰণত? মই নাভাব সাহিত্য সভাই জনজাতীয়সকলক আঁতৰাই পঠাইছে বুলি। অসম সাহিত্য সভাই বৰঞ্চ জনজাতীয়সকলক আঁকোৱালি ল'বলৈ যত্ন কৰি আছে, আৰু বিভিন্ন সময়ত অসম সাহিত্য সভাৰ সজাতি দল অৰুণাচলতো আহিছে, অৰুণাচল অসমৰ মাজত সম্প্ৰতি গঢ়ি তুলিবৰ কাৰণে যত্ন কৰিছে। এতিয়া অসম সাহিত্য সভাৰ ফালৰ পৰা অসম সাহিত্য সভাৰ পৰা ফালৰ পৰা এইটো অনুৰোধো আহিছে অৰুণাচল চৰকাৰৰ প্ৰতি যে অসমীয়া ভাষাক ইয়াৰ তৃতীয়ভাষা হিচাপে স্কুল কলেজবিলাকত ইন্ট্ৰডিউচ কৰিব লাগে। তো মই নাভাবোঁ অসম সাহিত্য সভাই তেনেকুৱা কিবা এটা কাম কৰিছে যাৰ কাৰণে আমাৰ বিভিন্ন জনগোষ্ঠী আঁতৰি গৈছে। জনগোষ্ঠী যদি আঁতৰি গৈছে তেতিয়াহ'লে সেয়া ৰাজনৈতিক কাৰণত আঁতৰি গৈছে, ৰাজনৈতিক নেতাসকলৰ কাৰণে আঁতৰি গৈছে বুলি ক'ব পাৰোঁ। সাহিত্য সভাই আঁতৰাই পঠাইছে সেই কথা মই নকওঁ আৰু মই তেনেকুৱা ভবাও নাই, বিশ্বাসো নকৰে আপুনি সেই কথা। আমি সাহিত্য সভাৰ কথা, কাৰণ সাহিত্য সভাৰ সভাপতিসকলৰ পৰা মই এতিয়ালৈকে যিসকল সাহিত্য সভাৰ সভাপতি লগ পাইছোঁ সকলে এই সম্প্ৰীতিৰ কথা কৈছে, সকলে জনজাতীয় লিখকসকলক আঁকোৱালি লৈছে, মৰম কৰিছে। তেনে ক্ষেত্ৰত জনজাতীয়সকল অসম সাহিত্য সভাৰ পৰা আঁতৰি গৈছে বুলি মই নকওঁ। মই সাহিত্য সভাৰ কথা পাতিম, অৰুণাচললৈ আহিছোঁ, আপোনাৰ কাষলৈ আহিছোঁ, আপোনাৰ কথাও পাতিব লাগিব। জীৱনৰ কোনটো অৱস্থাত আপুনি সিদ্ধান্ত ল'লে যে আপুনি অসমীয়া ভাষাই লিখিব, অসমীয়া ভাষাতেই সাহিত্য চৰ্চা কৰিব? কাৰণ এনেকুৱাও হ'লহেঁতেন, আপুনি কৰিব পাৰিলেহেঁতেন, আপুনি ইংৰাজী ভাষাত সাহিত্য চৰ্চাও কৰিব পাৰিলেহেঁতেন। বহুতে কয় যে য়েছে দৰ্জে থংচিয়ে যদি ইংৰাজী ভাষাত সাহিত্য চৰ্চা কৰিলেহেঁতেন তেতিয়াহ'লে তেওঁ বহু বেছি প্ৰচাৰ পালেহেঁতেন বা তেওঁৰ সাহিত্যৰ প্ৰসাৰ ঘটিলেহেঁতেন। কিন্তু আপুনি অৰুণাচল প্ৰদেশত এজন অসমীয়া হৈ ৰৈ গ'ল, অসমীয়া ভাষা সাহিত্যৰে সাধনা কৰিলে, অসমীয়া ভাষাতেই সৃষ্টি কৰি গ'ল, স্বীকাৰ কৰিব লাগিব। মই সেইটো সময়ত যেতিয়া মই সাহিত্য চৰ্চা আৰম্ভ কৰিছিলোঁ তেতিয়া ইংৰাজীত লিখাটো মোৰ দ্বাৰা সম্ভৱ নাছিল, কাৰণ ইংৰাজীত জ্ঞান মোৰ একেবাৰে নাছিল। তদুপৰি ইংৰাজীত লিখি সেই সময়ত সাহিত্যিক হোৱাৰ সপোনো এটা অলিক সপোন হ'লহেঁতেন, কাৰণ অসমীয়া ভাষাত লিখি মই যিমান উৎসাহ উদগনি সহায় সহযোগিতা অসমৰ স্বনামধন্য সাহিত্যিকসকলৰ পৰা পাইছোঁ, বিভিন্ন আলোচনীবিলাকৰ সম্পাদকসকলৰ পৰা পাইছোঁ, সেইখিনি মই ইংৰাজীত লিখিলে কেতিয়াও নাপালোঁহেঁতেন। আৰু ইংৰাজীত লিখিও মই ক'ত চপালোঁহেঁতেন, মোৰ কিতাপ বা মোৰ লিখনি কোনেও কোনো ক'তো স্থান নাপালেহেঁতেন আৰু মই কলিতে মৰহি গ'লোহেঁতেন। তদুপৰি সেই সময়ত আমি নেফা দিনত স্কুলত পঢ়া ল'ৰা, সেই সময়ত অসমীয়া আছিলে আমাৰ শিক্ষাৰ মাধ্যম, আমি অসমীয়াতেই যদিও আমি মুখেৰে ভালদৰে ক'ব নোৱাৰিছিলোঁ কিন্তু লিখিব পাৰিছিলোঁ। আৰু অৰুণাচলৰ সেই সময়ত নেফাৰ ল'ৰাবিলাকে, ছোৱালী তেতিয়া নাছিলেই, ছোৱালী স্কুলতে যোৱা নাছিল, ল'ৰাবিলাকে অসমীয়াতে লিখিবলৈ আৰম্ভ কৰিছিল। লুমেদাইৰ কথা কওক আপুনি, তাগাং তাকি, মিচিন নৰবু, চামৰু লচং, তেনেকুৱা মোতকৈ আগত অসমীয়া ভাষাত সাহিত্য চৰ্চা কৰা মানুহ বহুত আছিল আৰু ময়ো তেওঁলোকৰ পদাংক অনুসৰণ কৰিছোঁ। কিন্তু এনেকুৱা এটা কথা হয় যে আপুনি কৈছিল যে যেতিয়া আপুনি কটন কলেজত পঢ়িবলৈ গৈছিল হয় তেতিয়া আপুনি বোলে অসমীয়া ভাষাটো মানে অসমীয়া ক'বলৈকে আপোনাৰ সংকোচ হৈছিল, যে মানে মই ক'ব নোৱাৰিম, মোৰ সংকোচ হৈছিল লগৰ লগত কথা পাতিবলৈ। অসমীয়া যদিও লিখিব পাৰিছিলোঁ, অসমীয়া কথা কোৱাৰ অভ্যাস মোৰ নাছিলে, কাৰণ আমি আমাৰ নিজৰ মাতৃভাষা আছে চেৰুকপেন, আমি অসমীয়াত পঢ়িলেও লিখিব পাৰিলেও
লিখাও কিমান শুদ্ধকৈ লিখিব পাৰিছিল সেইটো সন্দেহৰ স্থল আছে। এতিয়াও মই অশুদ্ধ লিখোঁ, মোৰ মানে অসমীয়া এতিয়াও শুদ্ধ নহয়, যাৰ কাৰণে ৰত্নমা দাস বিক্ৰমে এতিয়া কৈছে মোৰ অশুদ্ধটো বোলে থংচি থাচ, থংচি থাচ, যিটো আমি কওঁ যে আমাৰ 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 বহু জনগোষ্ঠীয় লোকে, জনজাতিৰ লোক ভাইসকলে যেতিয়া অসমীয়া ভাষাটো কয় তেওঁলোকৰ যিটো থাচ আহে সেই থাচটোৱে ভাষাটো অধিক শুৱলা কৰি তোলে। তো মোৰ ফুলটোকে এতিয়া তেখেতে থাচ বুলি কৈছে। এতিয়া মই কিমান শুদ্ধকৈ লিখিব পাৰোঁ ক'ব নোৱাৰোঁ, আৰু এতিয়াও মই অসমীয়া ভালদৰে ক'বও নোৱাৰোঁ, মোৰ খোকোজা লাগি যায়। আমি তেনেকৈ নাভাবোঁ বাৰু, আমি তেনেকৈ নাভাবোঁ, আপুনি খুব সুন্দৰকৈ অসমীয়া কয়। অৰুণাচল প্ৰদেশত থকা আপুনি এজন অসমীয়া, অসম মাতৃক ভাল পোৱা অসমীয়া, অৰুণাচল প্ৰদেশত আছে আপুনি, অৰুণাচলৰ অসমীয়া হৈ আছে। মই আগতে আৰম্ভণিতে কৈছোঁ যে আপুনি আমাক বহু অসমীয়াতকৈ এজন ভাল অসমীয়া। আপোনাৰ মনত অসমীয়াৰ স্থান কি? আপুনি আজি আজিৰ দিনটোত অসমখনক কি ধৰণে ভাবে, বা অসমবাসীৰ প্ৰতি আপোনাৰ কৃতজ্ঞতা, ক্ষোভ বা কিবা অভিমান কি আছে? মোক যদি কোনোবাই মৰম কৰিছে অসমবাসীয়ে কৰিছে, মোক যদি কোনোবাই শ্ৰদ্ধা দিছে অসমবাসীয়ে দিছে, আৰু গতিকে মই অসমবাসীৰ ওপৰত, অসমবাসীৰ ওচৰত মই ঋণী। অৰুণাচলত আপুনি দেখিছে ইয়াত এতিয়া ইমান ফুৰিলোঁ, কোনেও মোক চিনি নাপায়। অসমত হোৱা হ'লে ইয়াৰ ভিতৰতে কেইজনমান মানুহ ওলালেহেঁতেন, হয়। গতিকে অসমক মই মনে প্ৰাণে ভাল পাওঁ। আৰু এতিয়া মই, আপুনি অথনি সুধিছিলে ইংৰাজীত নিলিখিলে কিয়, এতিয়া মই ইংৰাজীত লিখিব পাৰোঁ, মোৰ ইমান শক্তি হৈছে, তথাপিও মই অসমীয়াতে লিখি আছোঁ। আৰু মানুহে মোক কয় কিয় আপুনি ইংৰাজীত নিলিখে, হিন্দীত নিলিখে, মই কওঁ মই অসমীয়াতে লিখিম, সেইটো অনুবাদ হওক, ইংৰাজীত অনুবাদ হ'ব, মই ইংৰাজীত নিলিখোঁ। মাত্ৰ মই এখন কিতাপ লিখিছোঁ, এতিয়া ইংৰাজীত এখন কিতাপ লিখিছোঁ, সেয়া হৈছে লুমেৰ দাইৰ জীৱনী, এইটো সাহিত্য একাডেমীৰ এইটো মেকাৰ্ছ অফ ইণ্ডিয়ান লিটাৰেচাৰ ছিৰিজ এটা আছে, সেই ছিৰিজৰ আধাৰত মানে সাহিত্য একাডেমীৰ প্ৰয়োজনত আৰু ব্যক্তিজনক বাহিৰলৈ উলিয়াই নিয়াৰ, তেখেতক বাহিৰত ওলাই নিয়াৰ মানে খাতিৰত, কাৰণ বাহিৰত আজি মোক ভাৰতৰ বহুতেই চিনি পায়। মই সেই কথাটো আপোনাক ক'ব, কিন্তু লুমেৰ দাই কোনেও চিনি নাপায়। হয় হয় হয়, আপুনি কথাটো ক'লে যে আজি আমি নাহৰলগুণলৈ গৈছোঁ, আপোনাৰ সৈতে একেলগে চাহ খাইছোঁ, ইটানগৰলৈ আহিছোঁ, বহিছোঁ, অলপ আগতে আপুনি ক'লে যে এই পৰিৱেশটো যদি অসমত হ'লহেঁতেন তাত দহজন মানুহ ওলালেহেঁতেন যে মোক চিনি পালে, যিটো অৰুণাচলত নাই। মোৰ এটা কথা সুধিব মন গৈছে, আপোনাৰ এনেধৰণৰ এটা অভিজ্ঞতা বোলে হায়দৰাবাদত এবাৰ হৈছিল যে যাত্ৰা নামৰ গল্পটোৰ বাবে আপোনাক এজন কিতাপৰ বিক্ৰেতাই আপোনাক বোলে লৈ গৈছিল, আপোনাৰ চৰণ স্পৰ্শ কৰিছিল, কাহিনীটো চৰণ স্পৰ্শ কৰিছিল, ভাল পাইছিল, কেনেকৈ তাতকৈ ডাঙৰ কথা হৈছিল মোক একেবাৰে পাত্ৰপাল্য বুলি এখন ভিতৰ গাঁৱত লৈ গৈছিল, তাত এইটো কি কয় মোক সম্বৰ্ধনা জনাইছিল গাঁৱৰ মানুহবিলাকে, তাত টিচাৰবিলাকে, কাৰণ যাত্ৰা গল্পটোৰ কাৰণে, যাত্ৰা গল্পটোৰ কাৰণে। কেনেকৈ চিনি পাইছিল আপোনাক সেই আচলতে কি হ'ল, মই সেই সাহিত্য সমাৰোহত মই বিশিষ্ট অতিথি আছিলোঁ, আৰু মই এইটো মোৰ ভাষণ দিয়াৰ পাছত নেক্সট দিনা পেপাৰবিলাকত ওলাল মোৰ নাম, যেতিয়া ওলাল তেতিয়া বহুত ঠাইৰ পৰা মানুহে ট্ৰেইনত উঠি মোক চাবলৈ আহিছে, য়েছে দৰ্জে থংচিক চাবলৈ আহিছে, বিশেষকৈ টিচাৰসকল আহিছে, টিচাৰসকলে কৈছে মানে আপোনাৰ গল্প আমি পঢ়াই থাকোঁ, আপোনাক চাবলৈ আজি আমি আহিলোঁ। তাৰপিছত মোক লৈ গ'ল এইটো গাঁৱৰ ভিতৰত সম্বৰ্ধনা জনালে। তো তাতকৈ আগতে মই এটা কাহিনী ক'ম, মই আৰ চিফ ইনফৰমেশ্যন কমিশ্যনাৰ আছিল, আৰু আমাৰ চিফ ইনফৰমেশ্যন কমিশ্যনাৰসকলৰ এটা ফেডাৰেশ্যন আছে, সেইটো ফেডাৰেশ্যনৰ হেডকোৱাৰ্টাৰটো হৈছে হায়দৰাবাদ। তো এই ফেডাৰেশ্যনৰ যিজন এইটো কৰ্মচাৰী আছিল প্ৰকাশ, প্ৰকাশে মোক সদায়
বেছিকৈ আদৰ সাদৰ কৰিছিলে আমি মিটিঙত যাওঁ ভাৰতৰ বিভিন্ন চহৰত মিটিঙত যাওঁ আমাৰ মিটিংবিলাক হয় এটা প্ৰকাশে মোৰ কাৰণে আটাইতকৈ ধুনীয়া ৰুমটো ৰাখে মোক নিজে চোৱা মেলা কৰে তাৰপিছত যেতিয়া মোৰ টাৰ্ম শেষ হ'ল দিল্লীত তামিলনাডু ভৱনত তামিলনাডু ভৱন নহয় এইটো অন্ধ্ৰপ্ৰদেশ ভৱনত আমাৰ শেষ মিটিংটো হৈছিল তেতিয়া প্ৰকাশে কান্দনমোৱা হৈ ক'লে যে ছাৰ আপোনাকতো আৰু এতিয়া লগ নাপাওঁ আপকতো দেখ নে নাই মিলেগা তো তেতিয়া মই সুধিলোঁ প্ৰকাশ তুমিতো হামকো সবচে আচ্ছা পাতা হে হামারে লিয়ে আচ্ছা রুম রাখতা হ্যাঁ হামকো সবসে আচ্ছা তুম দেখ ভাল করতা হ্যাঁ কেউ এসে কর রা তো তেও কলে সাহাব আপ তো ভগবান হপকা ফটো হামরা ঘর মে হামরা বচ্চা হামরা লড়কি হামরা লড়কা আপকা নাম জানতা হ্যাঁ সব লোক আপকার নাম জানতা হয় মানে অল্প আশ্রিত হলো তো খুঁজিল কি হল কেসে কেসে হে তো সম্ভব নাই নাই আপকা কিতাব আমরা বচ্চা লোক পড়তা তেতিয়া মই গম পালো হয় মোর যাত্রা নামৰ গল্পটো এইটো অন্ধ্রপ্রদেশৰ সেই সময় তেলেঙ্গানা অন্ধ্রপ্রদেশ একেলগে আছিলে হয় হয় তেওঁলোকৰ দশমান শ্রেণীর ইংরাজি পাঠ্যপুথি আছিলে সেইটো কারণে প্রকাশে মোক ইমান ইমান দিনে মোক ইমান সেবা করে আছিলে মানে এই তেওঁৰ গম পালো মই এই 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 কথাটোৱে ক'ব বিচাৰিছো আপুনি সেই সন্মানখিনি পালে অসমীয়া ভাষাত সাহিত্য চৰ্চা কৰি মানে যাত্ৰা গল্পটো মূলত মূল অসমীয়া গল্প তাত মই অৰুণাচলী ৰাইটাৰ নহয় মই অসমীয়া ৰাইটাৰ অসমীয়া ৰাইটাৰ মই বাহিৰত মই অসমীয়া ৰাইটাৰ বুলিহে আপুনি মই আমি কৈছোঁ আপুনি অৰুণাচলত থকা এজন অসমীয়া অৰুণাচলত থকা এজন অসমীয়া বুলি আমি আৰু মই মই কৰবাত গ'লে মই বেলেগ মানে ভাষা ৰিপ্ৰেজেণ্ট নকৰোঁ অসমীয়া ভাষা ৰিপ্ৰেজেণ্ট কৰোঁ এই কথাটোৱে মই আপোনাক এতিয়া সুধিব মন গৈছে যে আগতে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ সংযোগী ভাষাটো আছিলে অসমীয়া ভাষা কিন্তু লাহে লাহে অসমীয়া ভাষাই উত্তৰ পূৰ্বাঞ্চলৰ যিটো সংযোগী ভাষাৰ যিটো মৰ্যাদা বা গুৰুত্ব সেই গুৰুত্বটো হেৰুৱাই পেলালে আমি স্বীকাৰ কৰিবই লাগিব আৰু একে সময়তে এতিয়া দেখা গৈছে যে অসমীয়া ভাষাটোৰ প্ৰতি অসমতে এক ধৰণৰ ভাবুকি আহিছে আমি বহুতে নাভাবোঁ যে অসমীয়াৰ দৰে এটা স্বতন্ত্ৰ ভাষা স্বয়ং সম্পূৰ্ণ ভাষা শেষ হৈ নাযায় কিন্তু বহুতৰ মাজত এটা মনত এটা উৎকণ্ঠা হৈছে এটা উদ্বিগ্নতা আহিছে য়েছে দৰ্জে থংচিয়ে সেই উদ্বিগ্নতাখিনি কি ধৰণে লক্ষ্য কৰিছে বা সেই সন্দৰ্ভত প্ৰতিক্ৰিয়া কি মইতো বাৰে বাৰে এটা কথাই কৈছোঁ যেতিয়ালৈকে চন্দ্ৰ সূৰ্য থাকিব তেতিয়ালৈকে অসমীয়া ভাষা জীয়াই থাকিব কাৰণ অসমীয়া ভাষা বিলুপ্ত কেতিয়াও নহয় প্ৰথম কথা অসমীয়া মানুহৰ নিজৰ ভাষাৰ প্ৰতি প্ৰেম আছে যিটো আমাৰ অৰুণাচলত দেখা নাযায় আমাৰ অৰুণাচলতো সৰু সৰু ভাষাবিলাক মৃত্যু হ'বলৈ ওলাই আছে কিছুমান মই এই মানে মৃত্যু নামৰ গল্পত এই সমস্যাটো ফুটাই তুলিছোঁ সেইকাৰণে হয় কমিব কিছু হয়তো তাৰ এইটো অসমীয়া ভাষাৰ যিটো প্ৰচলন বা কোৱা মানুহৰ সংখ্যা হয়তো কমিব পাৰে কমি নকমিবও পাৰে কাৰণ যিজন মানুহে অসমীয়া ক'ব অসমীয়া মানুহ এজনে ইংৰাজীটো ক'ব হিন্দীটো ক'ব তাৰমানে তেওঁ অসমীয়া ভাষাটো হেৰুৱাই পেলাইছে বা পাহৰি পেলাইছে সেইটো কথাটো নুবুজায় ভাষাটো জীয়াই থাকিব সেইটো আপোনাৰ ভাষা জীয়াই থাকিব এইটো চন্দ্ৰ সূৰ্য থকালৈকে ভাষা জীয়াই থাকিব পৃথিৱী থকালৈকে ভাষা জীয়াই থাকিব অসমীয়া জাতি যদি শেষ হৈ নাযায় ভাষা জীয়াই থাকিব জাতিটো মানুহ শেষ হ'ব লাগিব অসমীয়া মানুহ বা অসমীয়া জাতিটো শেষ হ'ব লাগিব নহ'লে চন্দ্ৰ সূৰ্য থকালৈকে অসমীয়া ভাষা থাকিব ইয়াতকৈ পজিটিভ কথা আজিৰ দিনটোত আজি এই মুহূৰ্তটোত নিশ্চয় আন হ'ব নোৱাৰে মই সাহিত্য সভাৰ প্ৰসংগলৈ আকৌ উভতিছোঁ আপুনি যেতিয়া অসম সাহিত্য সভাৰ সভাপতি হ'বলৈ আগ্ৰহ প্ৰকাশ কৰিলে বা সেই ধৰণৰ কথা এটা আপুনি যেতিয়া সামাজিক মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰিলে তেতিয়া সাধাৰণ অসমীয়া মানুহৰ এটা ভীষণ উৎসাহৰ সৃষ্টি হৈছে বা সাধাৰণ অসমীয়া মানুহৰ মনত
কিন্তু একে সময়তে দেখা গৈছে যে অসম সাহিত্য সভা মই আগতেই কৈছো অসম সাহিত্য সভাৰ যিটো মৰ্যাদা বা যিটো ৰূপ আগতে আছিল সেইটো যথেষ্ট পৰিমাণে সলনি হৈছে সাহিত্য সভাত এতিয়া ভিতৰত এটা সাংঘাতিক ধৰণৰ ৰাজনীতি চলে বা সাংগঠনিক এটা সাংঘাতিক ধৰণৰ মেৰপেচ আছে এইবিলাক নেওচি গৈ আপুনি অসম সাহিত্য সভাৰ সভাপতি হ'ব পাৰিব বুলি আপোনাৰ বিশ্বাস আজিৰ দিনটোত হৈছেনে বা সভাপতিৰ দায়িত্ব যদি আপুনি লয় এই যিবিলাক এলান্ধু বা কলিয়া দাৱৰে অসম সাহিত্য সভাক আৱৰি ৰাখিছে সেইখিনি আপুনি কি ধৰণে আঁতৰাব পাৰিব ৰাইজৰ আশীৰ্বাদ পালে নিশ্চয় অসম সাহিত্য সভাৰ সভাপতি পদত অধিষ্ঠিত হ'ব পাৰিম মই ভাবিছোঁ নহয় বিশ্বাসো কৰিছোঁ যদি মই অসম সাহিত্য সভাৰ সভাপতি পদত অধিষ্ঠিত হয় তেন্তে অসম সাহিত্য সভাৰ যিটো মৰ্যাদা কিছু হ'লেও উভতি আহিব মই কাম কৰক বা নকৰক মোৰ নামক লৈ এইটো কিছু এইটো অহংকাৰ কৰি কোৱা কথা নহয় আত্মবিশ্বাস আত্মবিশ্বাস তাৰপাছত ৰাইজৰ সহায় সহযোগিতা বিচাৰিব লাগিব মই মানুহক বাছি ওলাব পাৰিব লাগিব কোন মানুহ সঁচাকৈ সাহিত্যৰ কাৰণে সাহিত্য সভাৰ কাৰণে কাম কৰিব কোন মানুহে সঁচাকৈ সাহিত্য সভাৰ মৰ্যাদা ঘূৰাই অনাত কাম কৰিব সেইবিলাক মানুহ বাছি ওলাব লাগিব আৰু এনেকুৱা মানুহবিলাকক বাদ দিবলৈ যত্ন কৰিব লাগিব যিসকলে সাহিত্য সভাৰ কলংক আনি আছে এনেকুৱা অলপ বাছনি প্ৰক্ৰিয়াটো কিছু কৰিব লাগিব তেতিয়াই আৰু এটা কথা আহিব আজি মই প্ৰথমতে কৈছিলোঁ যে নৱপ্ৰজন্ম অসম সাহিত্য সভাৰ প্ৰতি উদাসীন হৈছে আমাৰ যি নতুন প্ৰজন্ম নতুনসকল সাহিত্য সভাৰ মজিয়ালৈ আহিব বিচৰা নাই বা আমি তেওঁলোকক আচলতে আমি তেওঁলোকে আনিব পৰা নাই সেইধৰণৰ পৰিৱেশ এটা সৃষ্টি কৰিব পৰা নাই আপুনি য়েশে দৰ্জে থংচি যদি অসম সাহিত্য সভাৰ সভাপতি হয় তেতিয়াহ'লে নৱপ্ৰজন্মক আকৰ্ষিত কৰিবৰ বাবে আপুনি কি কৰিব নৱপ্ৰজন্মক আকৰ্ষিত কৰিবৰ কাৰণে কিছুমান পদক্ষেপ ল'ব লাগিব যেনেকৈ সাহিত্য একাডেমীয়ে পদক্ষেপ লৈছে আমি অৰুণাচল প্ৰদেশ লিটাৰী চচাইটি আমি পদক্ষেপ লৈ আছোঁ তেওঁলোকক আমি বিভিন্ন কাৰ্যক্ৰমৰ যোগেদি এনেকুৱা কাৰ্যক্ৰম কৰিব লাগিব য'ত নৱপ্ৰজন্মই বেছি বেছিকৈ যোগদান দিয়ে নৱপ্ৰজন্মক আমি তেওঁলোকৰ সাহিত্য সৃষ্টিত উৎসাহ উদগনি যোগাব লাগিব আমি যদি উৎসাহ উদগনি যোগাব পাৰোঁ আমি যদি তেওঁলোকক কিছু সা সুবিধা ওলাই দিব পাৰোঁ তেতিয়াহ'লে নতুন প্ৰজন্ম নিশ্চয় সাহিত্য সভাৰ লগত আহিব এই কথা মই সাহিত্য একাডেমীত আমি ইমান বছৰে আছোঁ দেখিছোঁ সাহিত্য সভা সাহিত্য একাডেমীৰ কামবিলাক আৰু আমিও অৰুণাচল প্ৰদেশত আমি বিশেষকৈ ধ্যান দিওঁ নতুন লিখক লেখিকাসকলক নতুন প্ৰজন্মক উলিয়াই অনা সেই কাম অসম সাহিত্য সভাৰ যোগেদি কৰিব লাগিব মানে আপুনি অসমীয়া ভাষাত সাহিত্য চৰ্চা কৰিলে আপুনি অসমীয়া সাহিত্যিক হৈ থাকিল অসমৰ সাহিত্যিক হৈ থাকিল কিন্তু আপোনাৰ যি সাহিত্যকৰ্ম সেই সাহিত্যকৰ্মই বিশেষভাৱে স্থান পায় অৰুণাচলৰ জনজাতীয় সমাজখনে অসমত জন্ম নহয় অৰুণাচলত জন্ম হোৱাৰ কাৰণে অসমীয়া সাহিত্য সৃষ্টিত আপোনাৰ বেছি সহায়কহে হৈছে বুলি আপুনি অনুভৱ কৰে হয় নিশ্চয় কাৰণ মই অসমীয়া সাহিত্যত এনেকুৱা কাহিনীবিলাক লৈ আনিছোঁ এনেকুৱা এইটো যিটো অসমীয়াৰ কেতিয়াও লিখা হোৱা নাছিল মোৰ জনপ্ৰিয়তাৰ আধাৰটোৱে হৈছে মই অৰুণাচল প্ৰদেশৰ জনজীৱনক লৈ লিখিছোঁ আৰু আমাৰ ইয়াত বহুত বৈশিষ্ট্যপূৰ্ণ ৰীতি নীতি আছে সংস্কৃতি আছে সেইবিলাক মই মোৰ সাহিত্যৰ যোগেদি ফুটাই তুলিছোঁ আৰু পাঠকে সেইবিলাক পঢ়ি সঁচাকৈ ভাল পাইছে সেইকাৰণে মই অসমীয়া ভাষা লিখি যিটো জনপ্ৰিয়তা অৰ্জন কৰিছোঁ এইটো কাৰণে এতিয়া ধৰি লওক কলিকতাৰ এজন লিখক বঙালী লিখক কলিকতাৰ ওপৰত তেওঁ ইমান বহুতেই কিমান গল্প লিখিলে কিমান উপন্যাস লিখিলে সৰ্বিত সৰ্বণ হৈ আছে একেটা কাহিনীতকৈ মই ফ্ৰেছ হাৱা দিছোঁ
ভাৰ্জিন হৈ আছে ভাৰ্জিন মানে তেওঁলোকক ভাৰ্জিন লেণ্ডত লৈ আনিছোঁ অৰুণাচল এনেই ভাৰ্জিন ভাৰ্জিন লেণ্ডত লৈ আনিছোঁ আৰু মানুহে পঢ়ি আচৰিত পাইছে আৰে এইটো কেনেকুৱা হ'ব পাৰে এনেকুৱা ৰীতি ৰিৱাজো আছে নেকি এনেকুৱা সংস্কৃতিও আছে নেকি সেই সহকতা মানুহ সহকতা মানুহ বা পাহাৰৰ চাহ বা সোণম মোৰ প্ৰায়ভাগ গল্পতে প্ৰায়ভাগ উপন্যাসতে মই নতুন নতুন বস্তু মানে পাঠক সমাজক দিবলৈ চেষ্টা কৰিছোঁ আৰু পাঠকে সেইবিলাক পঢ়ি ভাল পাইছোঁ এটা কথা এইখিনিতে আপোনাৰ সাহিত্যকৰ্মৰ কথা উলিয়াইছে যেতিয়া আপোনাৰ গল্প উপন্যাসবিলাকত বিশেষভাৱে এই এটা অদৃশ্য শক্তিৰ আমি ভূত প্ৰেত বুলিয়ে কওঁ বা যি বুলিয়ে নকওঁ মই অদৃশ্য শক্তি বুলিয়ে কৈছোঁ তাৰ এটা প্ৰভাৱ থকা যায় বিশেষকৈ অৰুণাচলৰ জনজাতীয় সমাজখনত সেই ধৰণৰ এটা পৰিৱেশ নিশ্চয় আছে বা আমাৰ অসমতো আছে বিভিন্ন জনগোষ্ঠীয় বা বিভিন্ন জনগোষ্ঠী বুলি ক'লেই ভুল হ'ব সামাজিকভাৱে সকলোৰেই এটা সেই ধৰণৰ ধাৰণা এটা বহুতে বিশ্বাস কৰে আপুনি কিবা সেই ধৰণৰ শক্তিৰ কেতিয়াবা মুখামুখি হৈছে নেকি বা কি ধৰণে আপুনি সেইটোক অবজাৰ্ভ কৰিব আমাৰ ট্ৰাইবেলবিলাকে বিশ্বাস কৰে এইখন সংসাৰ মানুহে থকা মাত্ৰ সংসাৰ নহয় এইখন সংসাৰৰ আৰু এটা সংসাৰ আছে যিটো আমি মানুহে দেখা নাপাওঁ তাত ভূত প্ৰেত ডাকিনী যখিনী দেৱতা ভাল দেৱতা বেয়া দেৱতা সেইবিলাক থাকে আৰু সঁচা কথা ক'বলৈ গ'লে সেইবিলাকৰ লগত মেছেঞ্জাৰ হয় আমাৰ প্ৰিষ্টবিলাক পুৰোহিতবিলাক আমাৰ পুৰোহিতবিলাক আকৌ অৰুণাচলৰ যিবিলাক পুৰোহিত আছে তেওঁলোকে কোনো পঢ়ি শুনি শিকা পুৰোহিত নহয় এটা লামাবিলাকে পঢ়ি শুনি লামা হোৱা কিন্তু যিবিলাক পুৰোহিত আছে গাঁৱত যিবিলাক পুৰোহিত আছে তেওঁলোকে লিখা পঢ়া কৰি কিবা কৰা নহয় তেওঁলোকৰ পিছফালে এটা দৈৱশক্তি আছে যিটো দৈৱশক্তিৰ ফলত তেওঁলোকে মন্ত্ৰ মাতিবলৈ আৰম্ভ কৰি দিয়ে নিজে নিজে পূজা কৰিবলৈ আৰম্ভ কৰি দিয়ে আৰু মই যেতিয়া জন্ম হৈছিল মোৰ জন্ম পত্ৰিকা চোৱাৰ সময়ত মোক কৈছিলে এজন ডাঙৰ পুৰোহিত হ'ব আপুনি অঁ মোৰ চুলিবিলাকো মোৰ মানে পূৰা কেঁকৰা মানে কি কয় জতাধাৰী আছিলোঁ মই আৰু মোক আপুনি এজন ভাল পুৰোহিত সেইকাৰণে মোক সোমাবলৈ মানে স্কুলতো পঠাব নিবিচাৰিছিল মোৰ দেউতাই কাৰণ আপুনি পুৰোহিত হ'ব লাগিব পুৰোহিত হ'ব লাগিব কিন্তু মই পুৰোহিত মানে স্কুলত সোমালোঁ দেউতা মৃত্যুৰ পাছত পলাই গৈ স্কুলত সোমালোঁ পলাই গৈ স্কুলত পঢ়ালে অকণমান কৈ দিব নেকি পলাই নাই যিদিনা দেউতা মৰাৰ চাৰিদিন পাছত মই পলাইছোঁ ঘৰৰ পৰা পলাই মোৰ কাপোৰ কানিও নাছিলে একেবাৰে নাৱত আছিলোঁ মোৰ লগৰে এজনৰ লগত পলাই গৈ স্কুলত নামভৰ্তি তেতিয়া মোৰ ককাইদেউ ক্লাছ থ্ৰীত পঢ়ি আছিলে ককাইদেউ ক'লে মানে ককাইদেৱে মোক নাম ভৰ্তি কৰাই দিলে মোৰ ডাঙৰ ককাইদেৱে তেনেকৈ কৰি মই স্কুলত সোমালোঁ আৰু এতিয়াও মই ভাবোঁ মোৰ লিখা শক্তিৰ পিছত এই দৈৱশক্তি এটা আছে বিশ্বাস কৰে আপুনি মই বিশ্বাস কৰোঁ কাৰণ মই মানে প্লটটো অলপমান ভাবি লোৱাৰ পাছত লিখিবলৈ বহিলেই নিজে নিজে আহিবলৈ আৰম্ভ কৰিছোঁ অলপ আগতে আপুনি মোক আমি যেতিয়া গাড়ীত মানে নাহৰলগুণৰ পৰা ইটানগৰলৈ আহিছিলোঁ তেতিয়া আপুনি কৈছিলে সোণমখন বোলে আপুনি 15 দিনত লিখিছিল হয় এটা ডাঙৰ কথা ইমান ফাষ্ট আপুনি তেতিয়া বহুত উৎসাহ পাইছিলোঁ তো হোমেন বৰগোহাঁই ছাৰে ক'লে এইটো লিখি আনিব লাগে মানে কোনোবাই লিখিবলৈ কৈছে ইমান ছাৰে লিখিবলৈ কৈছে অসমৰ আমাৰ আটাইতকৈ প্ৰিয় আৰু কিবা সাহিত্যিক জনপ্ৰিয় সাহিত্যিক ছাৰক আমি সন্মান কৰোঁ এদিন ছাত্ৰ তেতিয়া এদিন আবেলি সময়ত মই ফুৰিবলৈ গৈছিলোঁ ফুৰিবলৈ ফুৰি উভতি আহি দেখিছোঁ মোৰ টেবুলত চিঠি আছে ছাৰৰ চিঠি আছে হোমেন বৰগোহাঁই ছাৰৰ চিঠি ক'লে তুমি মোৰ ঘৰত আহিবাচোন খাৰখুলিত মোৰ তেতিয়া খাৰখুলিত আছিল খাৰখুলিত মোৰ ঘৰ আছে তুমি আহিবাচোন লগ কৰিম গ'লোঁ তেখেতে তেতিয়া ক'লে তুমি লিখিব পাৰিবা সেইটোৱে মোক বহুত ডাঙৰ উৎসাহ জগালে আৰু সেই উৎসাহতে মই ৰাতি ৰাতি বহি হ'লেও লেমৰ পোহৰত বহি হ'ল বহি উপন্যাসখন সম্পূৰ্ণ কৰিছিল এইখিনিতে আমি এটা বিৰতি ল'ব বিচাৰিম বিৰতিৰ পিছতে আমি থংচি ছাৰৰ সৈতে কথা পাতি থাকিম যথেষ্ট কথা পাতিবলগীয়া আছে আৰু এটা বিশেষ কথা ছাৰৰ পৰা জানিবলগীয়া আছে 12 বছৰ ধৰি
সাহিত্য চৰ্চা থংচি ডাঙৰীয়াই কৰিবলৈ এৰি দিছিল কিন্তু এক বিশেষ ঘটনাক্ৰমে এই ব্যক্তিজনক পুনৰ অসমীয়া ভাষাৰ সাহিত্য চৰ্চা কৰিবলৈ বাধ্য কৰিলে সেই বিষয়ে কথা পাতিম কিন্তু তাৰ পূৰ্বে দৃষ্টিপাতত এক চমু বিৰতি কণ্টেক বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ দৃষ্টিপাতৰ মাজলৈ আমাৰ সৈতে আছে য়েশে দৰ্জে থংচি ডাঙৰীয়া আৰু তেওঁৰ সৈতে তেওঁৰ সাহিত্যকৰ্ম আৰু অসম সাহিত্য সভাৰ সভাপতি হ'বলৈ তেওঁ কিয় আগবাঢ়িলে সেই বিষয়ে আমি কথা পাতি আছোঁ মই এটা কথা বিৰতিৰ আগতে আমি পাতি আছিলোঁ যে এই যে অসমীয়া সাহিত্যৰ আপুনি চৰ্চা বহিলে নি ঠিক আছে অসমীয়া সাহিত্যৰ যে চৰ্চা আৰম্ভ কৰিলে এটা সময়ত আপুনি কিহৰ কাৰণে নাজানো মই অলপ আগতে আপোনাৰ অভিমান খুবৰ কথা কওঁতেও সোধোঁতেও আপুনি সেই কথাটো নক'লে এটা সময়ত আপুনি বাৰ চৈধ্য বছৰমান দহ বাৰ বছৰমান অসমীয়া লিখা পঢ়া মানে লিখা লিখা নাছিল কিয় সেই পৰিৱেশটো সৃষ্টি হৈছিল আৰু কিয় আপুনি আকৌ পুনৰ অসমীয়া সাহিত্যৰ সাধনা কৰিবলৈ সেইবিলাক কথা ওলাবলৈ মোৰ মন নাই কিয় লিখিবলৈ এৰি দিছিলোঁ কাৰণ এক তিক্ত অভিজ্ঞতাৰ কাৰণে লিখিবলৈ এৰি দিছিলোঁ আৰু ভাবিছিলোঁ আৰু কেতিয়াও নিলিখোঁ মই কিমান চন মানৰ কথা এইটি 1989-90 হ'ব মই কথাটো আপোনাক ক'বলৈ বাধ্য নকৰাওঁ বা আপুনি যদি ইচ্ছা নকৰে মই সুধিবও নিবিচাৰিম কিন্তু মই এই ধৰণে কথাটো ভাবিছোঁ যে কিয় আপুনি এক তিক্ততাপূৰ্ণ পৰিৱেশৰ মাজত পৰিছিল আৰু তাৰ পিছতো যে আপুনি অসমীয়া সাহিত্যৰ সাধনা এৰি নিদিলে সেইকাৰণে সেই কথাখিনি আপুনি তিক্ততা মই অপমানিত হৈছিলোঁ এটা কিবা গৈ লিখা মেলা লৈয়েই বৰ মানে এজন মানুহে বৰ বেয়াকৈ কৈছিলে অন্য মানুহ হোৱা হ'লে মই একো নাভাবিলোহেঁতেন কিন্তু তেওঁ এজন নিজে এজন ডাঙৰ লিখক আৰু এটা পত্ৰিকাৰ লগত জড়িত মানুহ গতিকে যেতিয়া তেনেকুৱা মানুহৰ পৰা যেতিয়া অপমান পোৱা যায় আৰু যেতিয়া তাৰপিছত লিখাৰ প্ৰতি মোহ একেবাৰে নাইকিয়া হৈ গৈছিল ঘূৰি আহিলোঁ নামচাইত মই তেতিয়া চাংলাঙত ডিচি হৈ আছিলোঁ নামচাইত আমাৰ ইষ্টাৰ্ণজনৰ কমিশ্যনাৰৰ অফিচ খুলিছিলে ডিভিজনেল কমিশ্যনাৰ অফিচ সেই অফিচ খুলিবৰ কাৰণে গভৰ্ণৰ আহিছিলে চিফ মিনিষ্টাৰ আহিছিলে আমাৰ উপায়ুক্তসকলক মাতিলে মিটিংখন শেষ হৈ আমি বাহিৰত চাৰ্কিট হাউচৰ বাহিৰত থিয় হৈ আছিলোঁ গভৰ্ণৰ চিফ মিনিষ্টাৰ তেওঁলোক ভিতৰত আছিল আমি বাহিৰত থিয় হৈ আছিলোঁ কথা পাতি আছিলোঁ তেতিয়া এজন মানুহে আহি মোক ক'লে পোনে পোনে ক'লে আপুনি বৰ অহংকাৰী হৈ গ'ল দেই আজিকালি বৰ ফটানি হৈ গ'ল তো মই আচৰিত পালোঁ কাৰণ কথা নাই বতৰা নাই আহি মানুহ এজনে মোক এনেকৈ চাৰ্জ কৰিছে মোৰ বডিগাৰ্ডেতো ছাৰ পিটি দিম বুলি কৈছিল মই ক'লোঁ কিয় পিটিব আগতে শুনি লওঁচোন মানুহজনে কি ক'ব বিচাৰিছে কিয় মোক অহংকাৰী মোক কিয় অহংকাৰী বুলি কৈছে মইতো ভাবোঁ মই অহংকাৰী নহয় সকলোৱে মানুহে ভাবে নিজকে অহংকাৰী নহয় বুলি ভাবে ময়ো ভাবিছিলোঁ তো তাৰপিছত মই ক'লোঁ কওকচোন কি কি হ'ল নাই আপুনি বৰ অহংকাৰ হৈ গ'ল ডাঙৰ মানুহ হৈ গ'ল নহয় সেইকাৰণে আমাৰ কথা নাভাবা হৈ গ'ল মই ক'লোঁ কি কৰিলোঁ মই কোৱাচোন আপোনাকতো মই চিনি নাপাওঁ ফাৰ্ষ্ট টাইম দেখিছোঁ আপোনাক কিবা এটা কৰাৰ কথাও মানে ভাবিব নোৱাৰোঁ চিনি নাপাওঁ আপোনাক তো তেখেতে ক'লে আপুনি আজিকালি লিখিবলৈ এৰি দিলে নহয় মই প্ৰান্তিক সদায় কিনো এইবাৰ আপোনাৰ গল্প ওলাব বুলি প্ৰান্তিক সদায় কিনো আৰু নোলাই নিৰাশ হ'ব লগাত পৰে মই ইমান টকা পেলাই আছোঁ প্ৰান্তিক কিনোতে আপোনাৰ গল্প পঢ়িম বুলিয়েতো প্ৰান্তিক কিনো তো মই ক'লোঁ হয় নেকি অঁ অকল ময়ে নহয় বহুতে কৰে এইটো আপুনি বহুত ফুটানি হৈ গ'ল তো মই ক'লোঁ আজিকালি অলপ ফাঁকি দিব লগা হ'ল আৰু ক'লোঁ আজিকালি মানে মই লিখিবলৈ সময় নাপাওঁ ক'লে কিয় সময় নাপাব
অলপ সময়তো ওলাই লিখিব পাৰে কিবা কিবি বহুত ক'লে দেই তাৰপাছত তেওঁ মোৰ পৰা মানে কথা লৈ এৰিলে যে মই আকৌ লিখিব লাগে তাৰপাছত মই আকৌ লিখিবলৈ আৰম্ভ কৰিলোঁ তাৰমানে এজন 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 নাম যদিও আপুনি কোৱা নাই যে এজন নামজ্বলা লিখকৰ বাবে আপুনি লিখিবলৈ এৰিছিল আৰু এজন পাঠকে আপোনাক পুনৰ সাহিত্য চৰ্চালৈ উভতাই আনিলে মই আৰু এটা কথা মই শুনিছিলোঁ মই আপোনাৰ মুখৰ পৰা কাহিনীটো শুনিব বিচাৰিম যেতিয়া অসমত উগ্ৰপন্থীৰ বিশেষ প্ৰভাৱ আছিল আপুনি চাংলাগড় ডি চি থাকোঁতে সম্ভৱতঃ নিশা এক আপুনি আপোনাৰ সন্তানৰ চিকিৎসাৰ বাবে আনি থাকোঁতে বোলে আপুনি বাটত উগ্ৰপন্থীৰ মুখামুখি হৈছিল আৰু সেইবাৰো আপোনাক য়েছে দৰ্জে থংচিৰ পৰিচয়েহে বোলে সকাহ দিছিল উদ্ধাৰ কৰিছিল নাই বিশেষ এতিয়া নকওঁ মোৰ আত্মজীৱনীত মই এইবিলাক কথা লিখিম এতিয়া বিশেষ নকওঁ এইবিলাক কথা এইটো কথা আপুনি ক'ব বিচাৰিব যে সেইবাৰ আপোনাক লিখক হোৱাৰ কাৰণে মোক মই মানে অসমত অকল উগ্ৰপন্থীসকলৰ পৰাই নহয় মই বহুত মানুহৰ পৰা বিপদে আপদে সহায় পাইছোঁ উগ্ৰপন্থীটো হয়তো সেইজন সেই বিশেষ মানুহজন কিজানি তেওঁ কৈছিলে আপোনাৰ মনোৰঞ্জনত আপোনাৰ সুনাম পৰি আমি ডাঙৰ দীঘল হৈছোঁ সেইকাৰণে হয়তো তেওঁ পাৰ্চনেলি সহায় কৰিছিল হ'ব পাৰে কিন্তু উগ্ৰপন্থীয়ে সহায় কৰিছিল বুলি মই নকওঁ আৰু মোৰ পাঠক মোক ভাল পাঠক এজন হিচাপে তেওঁ হয়তো মোক সহায় কৰিলে এতিয়া মই আপোনাৰ কটনৰ দিনবিলাকলৈ সহায় কৰিলে মানে মোক এৰি দিলে মানৱীয়তাৰ সহায়টো পালে আপুনি উগ্ৰপন্থীৰ পৰা উগ্ৰপন্থীৰ পৰা আপুনি মানৱীয়তাৰ সহায়টো পালে আৰু পালে য়েছে দৰ্জে থংচি নামটোৰ বাবে উগ্ৰপন্থী বুলি নকওঁ মই এই মানুহজনৰ মানে মোৰ প্ৰিয় পাঠক এজনৰ প্ৰিয় পাঠক এজনৰ অতি সুন্দৰ এনেকুৱা আপোনালোকৰ কিবা এইটো মিডিয়া মানুহৰ পৰাও মানে সহায় পাইছোঁ মই এনেকুৱা বিপদৰ সময়ত বহুত সহায় কৰিছে মোক বাৰে বাৰে সহায় কৰিছে এনেকুৱা বহুত ঘটনা আছে যাৰ বৰ্ণনা শেষ কৰি বৰ্ণনা কৰি আপুনি আত্মজীৱনী যেতিয়া লিখিব অসমবাসীয়ে জানিব আমিও জানিব পাৰি কটনৰ দিনবিলাকলৈ উভতি যাব বিচাৰিছোঁ কটনততো আপুনি সেই সময়ত বহু বিশিষ্ট শিক্ষাগুৰু পাইছিল বিশেষ কিবা ঘটনা বহুত ঘটনাই আছে আজি যদি হঠাৎ আপোনাৰ মনত পৰে কোনটো বিশেষ ঘটনাৰ প্ৰতি মনত বহুত ঘটনা আছে বহুত ঘটনা আছে যিটো কোনটো কোনটো এৰি কোনটো কম খেলি মেলি লাগে কিন্তু সেই কটন কলেজেই কটন কলেজতে আপুনি বোলে কোনো মানে কলেজৰ অধ্যাপকৰ স্বাক্ষৰ নোপোৱাৰ বাবে আপুনি বোলে লাইব্ৰেৰী কাৰ্ডো পোৱা নাছিল নাই এইটো হয় সঁচা হয় পটকৰত সেই সময়ত মই নতুন নতুন গৈ পাইছিলোঁ মোৰ প্ৰতি তেওঁলোকৰ কোনো ধাৰণা নাছিল বা মোৰ প্ৰতি চেনেহ বোলা বস্তুটো সোমোৱা নাছিল তাত হাজাৰ হাজাৰ নতুন ছাত্ৰ আহি যায় তেওঁলোকৰ তেখেতসকলেনো কাক হেৰি কাক মৰম কৰিব মানে এবাৰো বা এবাৰ সম্ভৱতঃ আপুনি আলোচনী সম্পাদকৰ পদত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছিল সেইবাৰো অৰুণাচলৰ ছাত্ৰৰ বাবে আপুনি সুযোগটো নাপালে এনেকুৱা বহুত ঘটনা ঘটিছে যাৰ কাৰণে মই অসম সাহিত্য সভাৰ সভাপতি পদৰ এনেকুৱা মানে মই ঠিক কৰিছিলোঁ যে অসমত মই কোনো পদবী নলওঁ অসমৰ চাকৰিটো নোসোমাওঁ অসমতো নাথাকোঁ হয় অসমীয়া ভাষাত লিখিম আৰু সেইটো প্ৰায় খুব কমহে লিখা হৈছে লোকে 50-60 বছৰত এশ দুশ কিতাপ লিখি লয় মোৰ এতিয়ালৈকে কিমান আছে বৰ বেছি কিজানি 20-21 হোৱা নাই মোৰ সংখ্যাটো বাৰু যিমানেই নহওক কিন্তু সেই 12-20 কিতাপে যিখিনি দিছে 100 নোৱাৰিবও পাৰে সেইটো বেলেগ কথা এইটো পাঠকে সেইখিনি পাঠকে বিচাৰ কৰিব অসমবাসীয়ে বিচাৰ কৰিব লিখাৰ পাছত এইটো কি কয় সুনাম আৰু এইটো কিবা লিংজুং লিখাৰ পাছত মই বহুত বছৰ লিখা নাই আৰু এটা কথা এইটো কিতাপ দুখনৰ নাম কথা ওলাইছে যে লিংজিং আৰু সনম সেই কিতাপ দুখন বোলে আপোনাক নজনোৱাকৈ প্ৰকাশকে প্ৰকাশ কৰি দিলে লিখকজন বিচাৰি পোৱা নাছিল আচলতে মই পাণ্ডুলিপি হোমেন বৰগোহাঁই ছাৰৰ কাৰণে মই পাণ্ডুলিপি নীলাচলত জমা কৰি আহিছিলোঁ নীলাচল বন্ধ হৈ গ'ল হোমেন বৰগোহাঁই ছাৰো তাৰ পৰা ওলাই গ'ল পাণ্ডুলিপি তাৰপিছত মানে দত্ত বৰুৱা এন কোম্পানীত পৰি থাকিল
ময়ো খবর লওয়া নাই পাছত এইটো সোনাম মনোরঞ্জনের ধারাবাহিকভাবে প্রকাশ হল তারপর ময়ো খবর লওয়া নাই মই ভাবিছো জীবন আর কেতিয়াও লিখক হব নোৱাৰিব আর মোর এনেকৈ যাব যাক একো ভাবা নাছিল ইমান ম লিখা লিখনির প্রতি ইমান মোহ নাছিলে অসমবাসী আপনার কিমান ভাল পায় সেটো আপনি তেতিয়া বুঝিও পোৱা নাছিলে না তেতিয়া মোর প্রতি অসমবাসীর মরমও নাছিলে তেতিয়া মই লিখক হিসাবে নিজকে স্থাপিত করব পৰা নাই কারণ যেতিয়াই কিবা এটা গল্প সংকলন ওলাই গল্পর মানে আলোচনী সংকলন ওলাই বা কিবা ওলাই মোর গল্প কেতিয়াও প্রকাশ নহয় মোর গল্পবিলাক ইউনিভার্সিটি কলেজত কম্পিটিশন দিলে মই নিষ্কনি বঁটা পাওঁ সদায় এবার স্যারক সুধিছিল স্যার সদায় কিয় নিষ্কনি বঁটা দিয়ে কটন কলেজত ইউনিভার্সিটিত হয় তো স্যারে কৈছিল তুমি মানে অরুণাচলর মানে নেফার সেইকাৰণে নিষ্কনি বঁটা দিও নিষ্কনি দি থৈ দিয়ে নিষ্কনি বঁটা দিও সেইবিলাক কারণত মানে মনত লাগেচোন লাগেচোন নহয় জানো তো সেইবিলাক কারণত লিখিবলৈ উৎসাহ প্রায় নাইকিয়া হয়ে গেছিল এই যে অসমীয়া ভাষা নিজকে মানে এজন লিখক হিসাবে স্থাপন যেটা করব পৰা নাছিল তেতিয়া মই লিখা এড়িয়ে দিছিল এই যে অসমীয়া ভাষাত আপনি সাহিত্য চর্চা করে সেটোই নহয় আপনি অসমীয়া অনার্স লৈ কটন কলেজত পঢ়িলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া ভাষাত অসমীয়া সাহিত্যত স্নাতকোত্তৰ ডিগ্রি ললে হতাশা বহুত আছিলে কারণ স্কুলত থাকতে মই নিজকে বহুত ডাঙৰ সাহিত্যিক বুলি ভাবিছিল যেতিয়া কটন কলেজত সোমালো তেতিয়া দেখিলো মোর কবিতা কবিতা নহয় মোর নাটক নাটক নহয় মোর দেখোন একোৱে নহয় তেতিয়া মোর স্বাভাবিকতে নিৰা আহে দুই এটা গল্প লিখোঁ যেতিয়া যাত্রা গল্পটো আজি যাত্রা গল্পটো মানে এটা বেস্ট আসামিস স্টোরিজ লপতে এটো তাতো স্থান পাইছে হেতুই হেতু তো ভারতত এটা যাত্রা গল্প এটা মানে এটা বিশেষ পরিচয় হৈছে যে পরিচয় সবে ভাল পাইছে তো হেতু নিষ্কনি বটা পাইছিল তাতো মই তো দেখিলো মই যেটো লিখো তার কোনো মানদণ্ডই নাই কোনেও মানে এইটো এইটো ভাল হয়েছে বলে কোনেও নকয় গতিকে মানে লিখা ন কি মই লিখিবলৈ এৰিয়ে দিছিলোঁ বহুত বছৰলৈকে মনৰ মুখৰ হৃদয় লিখালৈকে মই মৌন উঠ মুখৰ হৃদয়লৈকে আহিছোঁ মৌন উঠ মুখৰ হৃদয় প্ৰান্তিকত ধাৰাবাহিকভাৱে প্ৰকাশ পাইছিল পাৰ ভঙা জনপ্ৰিয়তা আপুনি লাভ কৰিছিল অসমীয়া সাহিত্য অন্যতম বেষ্ট চেলিং এখন কিতাপ মৌন উঠ মুখৰ হৃদয় সেই মৌন উঠ মুখৰ হৃদয়তো আপুনি প্ৰকাশক নাপায় বহুত দিন ধৰি পেলাই থ'বলগীয়া হৈছিলে আচলতে মৌন উঠ মুখৰ হৃদয় মই লিখিবলৈ লৈছিলোঁ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰে মোক চিঠি এখন লিখিলে মোক মোৰ পৰা উপন্যাস এখন বিচাৰিলে শইকীয়া ছাৰে তো ভৱেন্দ্ৰনাথ শইকীয়া ছাৰে যেতিয়া লিখিলে তেতিয়া মই নিলেখাকৈ থাকিব নোৱাৰিলোঁ আৰু সেইটো লিখিলোঁ গতিকে মোর এইটো লিংজিক সনম হোমেন বৰগোহাঁই স্যারে কোৱা মতে তেখেতর কিবা প্রেরণাতে নির্দেশতে তেখেতর প্রেরণাতে তেখেতর মরমর আদেশতে মই লিখিলো আর মন মুখ হৃদয়খন ভবেন্দ্রনাথ শইকীয়া স্যারে মানে তেখেতে কিবা চিঠি লিখা কারণেহে মই লিখিলো আর সেই কিতাবখনে আপনার সাহিত্য একাডেমি সম্মান লাভ করলে 2005 চনত সেইটো এটা ইন্টারেস্টিং ঘটনা আছে বলে মই আপনার মুখৰ পৰা জানিব বিচাৰিম 2005 চনত যেতিয়া আপনি সাহিত্য একাডেমি বঁটা পালে তেতিয়া সেই সময়ত আপনি সম্ভবত ট্যুরিজম বিভাগত আছিল ইটানগরত মুখ্যমন্ত্রীর যথেষ্ট আস্থাভাজন আছিল আপনি আপনি যেটা মুখ্যমন্ত্রীক এই সাহিত্য একাডেমি বঁটা পাওয়ার খবর দিছিল মুখ্যমন্ত্রীর প্রতিক্রিয়াটা বলে বিশেষ প্রতিক্রিয়া আছিল কি প্রতিক্রিয়া আছিল আমার দর্শকসকলে জানিব বিচাৰিব তেখেতে কৈছিলে ও হয় নেকি কিমান টাকা দিলে মোর চকু পানি ওলাই গেছিল মানে হেৰিটোৰ কাৰণে বটাটোৰ কাৰণে মই কিমান টাকা দিলে মোর তেতিয়া চকু পানি ওলাই গৈছিল ইনফেক্ট মই জীৱনত যে এনেকুৱা এটা বটা পাম মই কেতিয়াও ভবা নাছিলোঁ কিছুদিন আগতে মোক নগেন শইকীয়া স্যারে ফোন করিলে
থংচি তুমি ভাল খবর এটা পাবা তো ভাল খবর মানে কি ইমান ভাল হবো আপনি জানা কথা দিব আর হাইট একাডেমি বতা যে পাম হেট কথা মই মোর মনতে আর কল্পনা করেন আর আপনি অরুণাচল প্রদেশের প্রথমজন একাডেমি বতা বিজেতা হয় কে খবরটো দিতে আপনি কে ধরনের মুখ্যমন্ত্রীয়ে প্রতিক্রিয়া প্রকাশ করেছিলেন প্রতিক্রিয়া প্রকাশ করলে মই কথা পাতি থাকিম আর যথেষ্ট কথা পাতবলগীয় আছে এইখিনিতে দৃষ্টিপাতত মই পুনৰ লব খুজিছো এক সমবিরতি তাৰপিছত সাহিত্য সভাৰ কথা পাতিম আৰু এটা কথা পাতিম আৰু এটা কথা জনাবৰ বাবে মই চেষ্টা কৰিম ইয়াত আহি যিটো পৰিৱেশ এইকেইদিনত দেখিছোঁ যে য়েছে দৰ্জে থংচিক অসম সাহিত্য সভাৰ সভাপতি পতাটো অসম সাহিত্য সভাৰ বাবে কিমান প্ৰয়োজনীয় নাজানো অসমৰ বাবে যথেষ্ট প্ৰয়োজনীয় অসম অৰুণাচলৰ সমন্বয়ৰ ক্ষেত্ৰত যিটো বাৰ্তা যাব পাৰে সেইটো এটা ডাঙৰ বাৰ্তা যাব পাৰে য়েছে দৰ্জে থংচি অসম সাহিত্য সভাৰ সভাপতি হ'লে সাহিত্য সভা কিমান প্ৰয়োজন থংচিৰ আমি নাজানো কিন্তু অসমক প্ৰয়োজন আছে অসমীয়াৰ প্ৰয়োজন আছে থংচি ডাঙৰীয়াক অৰুণাচলৰ প্ৰয়োজন আছে অৰুণাচলীসকলৰ প্ৰয়োজন আছে কাৰণ অৰুণাচল প্ৰদেশ হ'ল অসমৰ পিছতেই দ্বিতীয়খন ৰাজ্য য'ত সৰ্বাধিক অসমীয়া ভাষা চৰ্চা হয় কানেক্টিং লেংগুৱেজ হিচাপে আটাইতকৈ বেছি অসমীয়া ভাষা ব্যৱহাৰ হোৱা ৰাজ্যখন হ'ল অসমৰ পিছত অৰুণাচল প্ৰদেশ চাই থাকক দৃষ্টিপাত কণ্টেক্ট বিৰতি কণ্টেক্ট বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ দৃষ্টিপাতৰ মাজলৈ এইবাৰ মই থংচি ডাঙৰীয়াৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আৰু মই আপোনাৰ ওচৰলৈ আহিছোঁ এই বিৰতিৰ আগতে মই কৈছিলোঁ যে অসমীয়া ভাষা অসমৰ পিছতেই আটাইতকৈ বেছি অৰুণাচলত চৰ্চা হয় হয় এইটো হয় সঁচা কাৰণ অসমৰ বাহিৰত যদি সঁচাকৈ অসমীয়া ভাষাৰ চৰ্চা যদি আছে অৰুণাচলতে আছে নাগালেণ্ডত নাগামিজ আছে এইটো এটা বেলেগ ধৰণৰ অসমীয়া তাক সঠিক অসমীয়া বুলি ক'ব নোৱাৰি কিন্তু অৰুণাচলত এটা সময়তো বিধানসভাটো অসমীয়াই চলিছিল আমাৰ বিধায়কসকলে অসমীয়াতেই মন্ত্ৰীসকলে অসমীয়াতে কথা পাতিছিল বিধানসভাৰ ভিতৰতো আজি সেইটো নাইকিয়া হৈ গ'ল তাৰ ঠাই হিন্দীয়ে ল'লে আৰু আজি ইয়ংগাৰ জেনেৰেশ্যনবিলাকে যদি হিন্দী ক'বলৈ আৰম্ভ কৰিছে তেওঁলোকে বহুতে বুজি পায় বহুতে কয়ো আৰু আমাৰ পুৰণা চামৰ মাজতো এতিয়া আমি অসমীয়া ক'লেহে এইটো আমাৰ মাজত ভাৱৰ আদান প্ৰদানটো মানে একদম ঘৰুৱাভাৱে আপোনভাৱে হৈ যায় অৰুণাচলত এই অসম সাহিত্য সভাৰ এটা সময়ত কহিমাত শাখা আছিল এতিয়াও আছে কিন্তু যিধৰণে আগতে তাৰ পৰিব্যাপ্তি আছিলে সেইবিলাক প্ৰায় নোহোৱা হৈছে মানে আপুনি অসম সাহিত্য সভাৰ সভাপতি হ'লে পুনৰ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তত অসম সাহিত্য সভালৈ বিভিন্ন প্ৰান্তলৈ লৈ যোৱাৰ কিবা কথা চিন্তা কৰিব নেকি বা সেইটো কৰাটো উচিত বুলি আপুনি ভাবে নেকি আমাৰ ইটানগৰতো অসম সাহিত্য সভাৰ শাখা আছিলে ইটানগৰ সাহিত্য সভা মই নিজে তাত দৰিত আছিলোঁ মই তাৰ পত্ৰিকা সম্পাদক আছিলোঁ মই মাজতে বহুত কম সময়ৰ কাৰণে ইটানগৰত আছিলোঁ তাৰপিছত আকৌ মই ডিষ্ট্ৰিক্টত ওলাই গ'লোঁ কেতিয়া ইয়াৰ মানে এইটো সাহিত্য সভা কেতিয়া নিশেষ হৈ গ'ল বা ছাবছাইড হৈ গ'ল মই ক'ব নোৱাৰো এতিয়া প্ৰথমতে মোৰ কাম হ'ব সেই ইটানগৰ সাহিত্য সভাটো আকৌ পুনৰুজ্জীৱিত কৰাটো তাৰপিছত অন্য ঠাইত অসমীয়া মানুহ ইমান আছে সেই অসমীয়া মানুহ শ্বিলঙতো ইমান অসমীয়া মানুহ ভৰ্তি হৈ আছে কহিমাতো নিশ্চয় আছে হ'ব তো তাৰ মানুহক কিবা কৰিব নালাগে অসমীয়া মানুহৰ মাজত যেনেকৈ লণ্ডনত আছে যেনেকৈ আমেৰিকাত আছে ছিংগাপুৰত আছে ঠিক তেনেকৈ উত্তৰ পূব ভাৰতৰ প্ৰত্যেকটো ৰাজ্যত এখন অসম সাহিত্য সভাৰ শাখা সভা হ'ব পাৰে তাৰ কাৰণে নিয়ম কিছুমান ৰিলেক্সেশ্যন দিব লাগিব তেনেকৈ ধৰি লওক অসমত অসম সাহিত্য সভাৰ শাখা সভা হ'বলৈ হ'লে কমেও 20 আপোনাৰ আজীৱন সভ্য হ'ব লাগিব এইবিলাক কিছুমান ৰিলেক্সেশ্যন দিব লাগিব ৰিলেক্সেশ্যন যদি নিদিয়ে সাহিত্য সভা অন্য ৰাজ্যত গঠন হৈ উঠিব নোৱাৰে পঢ়াৰ ক্ষেত্ৰত আৰু সেইটো অসমীয়া মানুহে আগভাগ ল'ব লাগিব
তার মানে কেতিয়া আগভাগ নলব অসমীয়া মানুহে আগভাগ লৈ এইবিলাক শাখা সাহিত্য সভা গঠন কৰাৰ পাছত তাৰ স্থানীয় মানুহবিলাকক লাহে লাহে টানিব লাগিব সেইটো কৰিব পাৰিলে বহুত ভাল হ'ব আপুনি কৈছে যে অৰুণাচলত চাকৰি জীৱনত মই খুব কম সময়ে আছিলোঁ মানে আপুনি মই পোৱা তথ্যমতে দেশৰ ভিতৰতে ছেকেণ্ড লংগেষ্ট চাৰ্ভিচ মানে চাৰ্ভিং ডেপুটি কমিশ্যনাৰ হয় অৰুণাচলখনৰ বিশাল অৰুণাচলখনৰ পৰা ইমূৰৰ পৰা সিমূৰলৈ আপুনি বিভিন্ন জিলাত উপায়ুক্ত হিচাপে কটালে সেই বৰ্ণিল চাকৰিৰ সেই জীৱনে আপোনাক কি ধৰণে চহকী কৰিলে মোক বহুত চহকী কৰিলে মই কেতিয়াবা চৰকাৰক বিশেষকৈ তেতিয়াৰ মুখ্যমন্ত্ৰীক ধন্যবাদ দিওঁ তেখেতে ফুটবলৰ দৰে মোক ইফালৰ পৰা সিফালে লাভ কৰি পঠাই দিয়ে মই বিভিন্ন অৰুণাচলৰ বিভিন্ন জিলাত অকল উপায়ুক্ত হিচাপে নহয় তাৰ আগতো মই বহুত জিলাই জিলাই ঘূৰি ফুৰিছোঁ বিভিন্ন ঠাইত ঘূৰি ফুৰিছোঁ ভিতৰে ভিতৰে ঘূৰি ফুৰিছোঁ বিভিন্ন জনজাতিৰ মাজত আছোঁ আৰু এইটোৱে মোক অৰুণাচলক চিনি পোৱাত অৰুণাচলৰ জনজাতিবিলাকৰ কৃষ্টি সংস্কৃতি তেওঁলোকৰ ৰীতি নীতি জনাত বহুত সহায় কৰিলে আৰু তাৰ লাভটো আল্টিমেটলি কিজানি অসমীয়া সাহিত্য অসমীয়া সাহিত্যই পালে সেইটোৱে মই মোৰ লিখনিৰ মাজেদি অৰুণাচলৰ বিভিন্ন বিশেষকৈ মোৰ কল্পৰ মাজেদি অৰুণাচলৰ বিভিন্ন জনজাতিৰ তেওঁলোকৰ মানে আচাৰ ব্যৱহাৰ তেওঁলোকৰ ৰীতি নীতি মোৰ কল্পৰ মাজেদি মই লৈ আনিছোঁ এই যে সৰকতা মানুহৰ এইটো যিটো আপুনি লোমহৰ সক বৰ্ণনা দিছিল গোটেই উপন্যাসখন এটা পৃষ্ঠা পঢ়িলে শেষ নোহোৱালৈকে ৰ'ব নোৱাৰি সেই সৰকতা মানুহৰ সেই পৰম্পৰাটো এতিয়াও সেই জনগোষ্ঠীটোৰ মাজত আছেনে নাই আছে এতিয়াও আছে এতিয়াও তেওঁলোকে সোনকালে এৰি নিদিব কাৰণ মানুহৰ মাজত এনেকুৱা এটা বিশ্বাস তেওঁলোকৰ আছে যদি মনপা মানুহ এজনক যদি মনপা মানুহ এজনে কথাই কথাই বুঢ়া মানুহবিলাক কথাই কথাই ক'ব মোৰ নদীত যাবলৈ সময় হৈছে তাৰমানে তেওঁলোকৰ সংস্কাৰত সেইটো সোমাই আছে কাটি কাটি কৰে তাৰমানে মই নদীত যাবলৈও সময় আহি আছে মানে মই মোৰ মৰিবলৈ সময় মৃত্যুৰ সময় আহি আছে মোৰ মৰিবৰ সময় আহি আছিল বুলি নকয় তেওঁলোকে কয় নদীত যাবৰ সময় আহি আছে ঠিক তেনেকৈ তেওঁলোকৰ মানে সংস্কাৰত এইটো প্ৰথিত হৈ আছে আৰু এনেকুৱা ৰীতি নীতিবিলাক হঠাৎ নাইকিয়া কৰিব পৰা নাযায় চেষ্টা এতিয়া চলাই আছে বহুতে যে এইটো প্ৰথা এৰিব লাগে কিন্তু সোনকালে নাযায় নহয় প্ৰথা এটা শেষ প্ৰশ্ন আপোনাৰ হয় আপুনি অসম সাহিত্য সভাৰ সভাপতি পদত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছে আপুনি কাৰোবাক হৰুৱাই সভাপতি হ'ব বিচাৰিছে নে আপুনি আপোনাক বিনা প্ৰতিদ্বন্দ্বিতাৰে আসনখন পালে আপুনি বেছি সুখী হ'ব কোনটোৰ প্ৰতি আপোনাৰ বেছি টান আছে আপোনাৰ জীৱনত কেতিয়াও মই ৰাজনীতি কৰা নাছিলোঁ কেতিয়াও কোনো কিবা কি কয় এনেকুৱা নিৰ্বাচনত উঠি পোৱা নাছিলোঁ আনকি স্কুল কলেজৰ সময়তো উঠি পোৱা নাছিলোঁ ইয়াত মই যিমানে যিমান সংগঠনৰ এইটো সভাপতি হৈছোঁ কিবাকিবি বিষয় ভাৱ পাইছোঁ মানুহে জবৰদস্তি দিছে গতিকে এইবাৰহে মই প্ৰথমবাৰ এনেকুৱা এটা প্ৰতিদ্বন্দ্বিতাত নামিছোঁ যিটো প্ৰতিদ্বন্দ্বিতা বহুত টাফ হ'ব গণতান্ত্ৰিক যিহেতু সভাপতি আৰু অন্যান্য কাৰ্যবিষয়াবিলাকৰ পদটো গণতান্ত্ৰিক পদ্ধতিৰে বাছনি কৰিবৰ কাৰণে অসম সাহিত্য সভাৰ সংবিধানত সংশোধন কৰি লৈছে গতিকে আমি সেই পদ্ধতিত যাবই লাগিব এতিয়া মই প্ৰতিদ্বন্দ্বিতা মই বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হ'ব লাগিব বুলি দাবী কৰিব নোৱাৰোঁ কোনোবাই যদি প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁলোকে তেওঁলোকৰ ৰাইট আছে তেওঁলোকৰ অধিকাৰ আছে প্ৰতিদ্বন্দ্বিতা তো প্ৰতিদ্বন্দ্বিতা কৰক ৰাইজে যদি ভাল পায় যাকে ভাল পায় তেওঁলোকক তেওঁকে ৰাইজে নিৰ্বাচিত কৰিব আৰু যদি পৰাজিত হয় স্বীকাৰ কৰি ল'ম ৰাইজৰ আশীৰ্বাদ বুলি ভাবোঁ ঠিক আছে কথা পাতিলোঁ যথেষ্ট বহুখিনি কথা পাতিলোঁ আৰু বহু কথা পাতিবলগীয়া আছিল সময়ৰ অভাৱ আছে সীমাবদ্ধতা আছে আপোনাক ধন্যবাদ জনাইছোঁ ব্যস্ততাৰ মাজত এইখিনি সময় দিয়াৰ বাবে আপুনি যথেষ্ট ব্যস্ত এইকেইদিন
অসম সাহিত্য সভাৰ সভাপতি হবলৈ আগবাঢ়িছে, মানে সভাপতি পদত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছে য়েছে দৰ্জে থংচি ডাঙৰীয়াই। তেখেতে কৈছে যে জীৱনকালত তেখেতে কেতিয়াও প্ৰতিদ্বন্দ্বিতা কৰি পোৱা নাই, কিন্তু এইবাৰ গণতান্ত্ৰিক যিটো পৰম্পৰা বা প্ৰক্ৰিয়া সেইটোত তেওঁ সেইটোত নামিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে বা সিদ্ধান্ত লৈছে। কিন্তু আমি ভাবোঁ, হয়তো অসমবাসীয়ে ভাবে, সাহিত্য সভাই ভাবেনে নাভাবে সেইটো সুকীয়া কথা, অসমবাসীয়ে ভাবে, অসমৰ সাহিত্যপ্ৰেমীয়ে ভাবে য়েছে দৰ্জে থংচি ডাঙৰীয়াক প্ৰতিদ্বন্দ্বিতালৈ ননাকৈ অসম সাহিত্য সভাৰ সভাপতিৰ আসনখন দিয়া হওক। অৰুণাচলত থাকি, অৰুণাচলত জন্ম হৈ অসম মাতৃক, অসমীয়া সাহিত্যক, অসমীয়া ভাষাক তেওঁ যিধৰণে চহকী কৰিলে, বা এখন বেলেগ ৰাজ্যত থাকিও তেওঁ যিধৰণে অসমীয়া হৈ থাকিল, এটা সমন্বয়ৰ প্ৰতীক হয়, এটা সমন্বয়ৰ বাৰ্তা হয় তেওঁৰ প্ৰতি অসম সাহিত্য সভাই সেই আসনখন, উচ্চ আসনখন য়েছে দৰ্জে থংচি ডাঙৰীয়াক দি তাৰ প্ৰতি অন্তত এক সন্মান প্ৰদৰ্শন কৰক, তাৰ সেই কামনাৰে সামৰিব বিচাৰিছোঁ। দৃষ্টিপাত, ধন্যবাদ।